হয় দৰঙৰ ঐতিহ্যমণ্ডিত সতৰা সত্ৰৰ আজি ঐতিহাসিক পাচতি মহোৎসৱৰ মূল কাৰ্যসূচী আৰু নিশাৰ ভাগৰ পৰা যোৱা নিশাৰে পৰা আৰম্ভ হৈছে পাচটিৰ উৎসৱৰ বিভিন্ন কাৰ্যসূচী বিশেষকৈ দৰিবন্ধন পানীতলা কাৰ্যসূচীৰে পাচতি মহোৎসৱৰ কাৰ্যসূচী আৰম্ভ হৈছে আজি দ্বিতীয় দিন আৰু আজি অন্তিম দিন আচলতে এই মুহূৰ্তত ক'ব লাগিব যে ক'ভিডকালীন পৰিস্থিতিত চৰকাৰী যি নীতি নিৰ্দেশনা সকলো পালন কৰি তেখেতসকলে অতি অনুস্থীয়াকৈ যিখিনি কেৱল ধৰ্মীয় ৰীতি নীতিৰে ধৰ্মীয় পৰম্পৰাৰ যিখিনি নকৰিলে নোহোৱা ৰীতি নীতিখিনি সম্পূৰ্ণ কৰি তেওঁলোকে পাঁচতি মহোৎসৱ এইবাৰ উদযাপন কৰিছে আৰু আজি দেখুৱাইছোঁ এই পৰিৱেশ আৰু পাঁচত্য মহোৎসৱত এইবাৰ মেলামুখী কোনো পৰিৱেশ নাই গতিকে আজি মূল কাৰ্যসূচী হিচাপে দিনটোৰ ইতিমধ্যে ধৰ্মধ্বজা উত্তোলন কৰিলে আৰু অন্যান্য কাৰ্যসূচী আছে মোৰ সৈতে সত্ৰ পৰিচালনা সমিতিৰ বিষয়বাসকল আছে প্ৰথমে এবাৰ পৰিছে মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম সভাপতিগৰাকীৰ পৰা পাচতি মহোৎসৱ এইবাৰো আপোনালোকে যোৱাবাৰৰ দৰে পালন কৰিবলগীয়া হ'ল কি কি চমু কাৰ্যসূচী ৰাখিছে হয় আমি কাৰ্যসূচী চমু মানে আমাৰ ভক্তিৰ দিশত যিখিনি কাৰ্যসূচী কোনো কাৰণতে চমু কৰা নাই আমি সেইখিনি আমি যোৱাকালি আমাৰ সন্ধিয়াৰ পৰা আৰম্ভ হৈছে অধিবাস আছিলে আৰু অধিবাসৰ সময়ত আমাৰ যি জল আনয়ন আমাৰ দধিমথন থিয়নাম শ'ল প্ৰসংগ এই আটাইখিনি কাৰ্যসূচী কালি আমি ৰূপায়ণ কৰিছোঁ আৰু ন বজাৰ আগতে আমাৰ সামৰণি মৰা হৈছে এই অনুষ্ঠানখিনি আৰু আজি প্ৰাতঃকালতে আৰম্ভ পাঁচ বজাৰ পৰাই ইয়াত প্ৰাত প্ৰসংগ হ'ল তাৰপিছতে ইতিমধ্যে বিভিন্ন ঠাইৰ পৰা দৰ্শনাৰ্থী আহে মানা কৰিলেও আহে গাড়ী শান্তি কৰিবৰ কাৰণে হৈছে চক্ৰযান শান্তি হৈ আছে তাৰপিছতে আমাৰ প্ৰসংগভাগী হ'ল আকৌ আমাৰ ধৰ্মধ্বজা উত্তোলন হ'ল আমি ধৰ্ম ধৰ্মধ্বজাভাগী উত্তোলন কৰি আহিয়েই আমাৰ ইতিমধ্যে আমাৰ দৰ্শনাৰ্থী আহি আছে আমি তেওঁলোকক নিৰ্দিষ্ট দূৰত্ব ৰাখি পটকল ৰক্ষা কৰি সেৱাভাগ লোৱাৰ কাৰণে আমি তেখেতক আহ্বান জনাইছোঁ আজি সামৰণি পৰিব আজি সামৰণি পৰিব এয়া চাৰিশ বাৱন্ন বছৰ অতিক্ৰম কৰিলে সত্ৰখনে কিন্তু যোৱা বছৰ আৰু এইবেলি এই চাৰে চাৰিশ বছৰীয়া এই পুৰণি সত্ৰখনৰ এই দুটা বছৰ ইতিহাসত মানে এটা অলপ মানে দৰ্শনাৰ্থীৰ সমাগম বন্ধ কৰি আমাৰ কেৱল মানে আনুষ্ঠানিকতা ৰক্ষা কৰাৰ ব্যৱস্থাখিনি কৰা য'ত চাৰি পাঁচ লক্ষ হয় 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 চাৰি পাঁচ লক্ষ হয় আৰু চাৰি পাঁচদিনকৈ আমাৰ অনুষ্ঠান চলি যায় ধুনীয়াকৈ সাংস্কৃতিক অনুষ্ঠান থাকে দিনত থাকে নাম কীৰ্তন ৰাতিৰ ভাগত আমাৰ ভ্ৰাম্যমান থিয়েটাৰকে ভিতৰ কৰি অন্যান্য আমাৰ মাজবিলাক সাংস্কৃতিক অনুষ্ঠান প্ৰদৰ্শন আশা কৰিম আশা কৰিম পৰৱৰ্তী সময়ত যাতে ভাল পৰিৱেশ আহে পৃথিৱীৰ অসুখ কমে আৰু মেলামুখী কাৰ্যসূচীৰে পাচতি মহোৎসৱ উদযাপন কৰিবলৈ নিচুকৈ পাৰিব আজি যিটো শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা আৰু এই পূজাৰ লগতে সমান্তৰালভাৱে জন্মাষ্টমীৰ আজি এই পঞ্চম দিনা পাচতি মহোৎসৱ পালন কৰা হয় খটৰা সত্ৰত গতিকে দুয়োটা দিনৰ সংগতি ৰাখি ইতিমধ্যে যান বাহন শান্তি কৰা এটা পৰম্পৰা আছে গতিকে কি ক'ব যে শাক্ত ধৰ্ম সব্য ধৰ্ম সকলোৱে ইয়াত বৈষ্ণৱ পন্থা সকলোৱে সেৱা অৰ্চনা কৰিব পাৰে এটা খুব সুন্দৰ এখন সত্ৰ যিখন সত্ৰ সত্ৰাধিকাৰ নাই সত্ৰাধিকাৰ নাই পৰিচালনা সমিতিয়ে পৰিচালনা কৰে আপুনি সম্পাদক কি ক'ব আচলতে অসমৰ সত্ৰসমূহৰ ভিতৰত ধৰ্মৰ এতিয়া কি খতৰা সত্ৰ এক উল্লেখনীয় সত্ৰ আৰু আমি এখন সত্ৰ নাই ব্যতিক্ৰম ধৰ্মীয় সত্ৰ বুলিয়ে কওঁ যে আমাৰ সত্ৰত কোনো সত্ৰাধিকাৰ নাই সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতিৰে খতৰা সত্ৰ পৰিচালিত হয় আৰু ইয়াত শাক্ত সব্য বৈষ্ণৱ গানপত্য সকলো শ্ৰেণীৰ ভকতেই খতৰা সত্ৰ দৰ্শন কৰে বা খতৰা সত্ৰৰ আদৰ্শ মানিলে গতিকে আমাৰ আৰু আপোনালোকে যিটো কথা কৈছে যে আজি বিশ্বকৰ্মা পূজা আচলতে খতৰা সত্ৰত বিশ্বকৰ্মা পূজা নহয় খতৰা সত্ৰত পাঁচৱতি উৎসৱ হয় আমি পাঁচটি উৎসৱটোনো মহোৎসৱলৈ পৰ্যবেক্ষিত হৈছিল কিন্তু অকল যে পাঁচয়তী উৎসৱতহে মানে যান বাহন শান্তি কৰিবলৈ আহে এনেকুৱা কথা নহয় বছৰৰ প্ৰতিটো দিনত অগণন ভক্তই খটৰা সত্ৰলৈকে যান বাহনসমূহ লৈ আহে তেখেতসকলে ঈশ্বৰৰ নামত অৰ্পণ কৰি ইয়াত শান্তি কৰি লৈ যায় গতিকে সেই পৰম্পৰাটো সত্ৰৰ প্ৰতিষ্ঠাকালৰ পৰা চলি আহিছে আৰু এতিয়া আমি আচলতে চৰকাৰৰ যিটো ক'ভিড প্ৰট'কল ক'ভিড প্ৰট'কল মানেই এইবাৰ আমি সীমিতভাৱে যদি মহোৎসৱ অনুষ্ঠিত কৰিছোঁ তৎসৱতো আমি দেখিছোঁ যে যিহেতু চৰকাৰ প্ৰশাসনে ধৰ্মীয় ক্ষেত্ৰবিলাক দৰ্শনৰ কাৰণে মুকলি কৰি দিছে গতিকে আমিও দেখিছোঁ যে সত্ৰ সত্ৰ যথেষ্ট ভক্ত সমাগম হৈছে আৰুতো আহিব গতিকে আমি তেখেতসকলে কেনেধৰণে শুশ্ৰূষা কৰিব পাৰোঁ সেই ক্ষেত্ৰতহে আমি চিন্তিত হৈ আছোঁ হয় নিশ্চয় ক'ব লাগিব যে সত্ৰ যিখন সত্ৰ বুলি ক'লে ইতিমধ্যে সকলো দৰ্শনাৰ্থীৰ মন দূৰ খাই যায় বিশেষকৈ সত্ৰ সত্ৰ বুলি ক'লে অঞ্চলটোৰ পাৰিপাৰ্শ্বিক অঞ্চলৰ বিভিন্ন জিলাৰ পৰা বিভিন্ন সম্প্ৰদায়ৰ লোকসকল আহে গতিকে জনজাতীয় লোকসকলো আহে ইয়াত আহে গতিকে সত্ৰ সত্ৰ বুলি ক'লে ইয়াত কোনো ধৰণৰ বান্ধোন নাথাকে গতিকে সত্ৰ সত্ৰ পৰিচালনা সমিতিৰ ব্যক্তিসকলে ইতিমধ্যে উল্লেখ কৰিলে আৰু এই ধৰণে ৰাতিপুৱাৰ পৰা আজি বিশেষকৈ দৰ্শনাৰ্থীসকল অহা দেখা হৈছে মই এগৰাকী জাতিৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম অকণমান মই আপোনাক ৰখাইছোঁ আপুনি ক'ৰ পৰা আহিছে আজি আপোনালোকে যিটো সৰুৰ পৰা পাছে মহ পাই আছে এই জোতা বছৰ অকণমান ব্যতিক্ৰম দেখিছে কেনেকুৱা লাগে ক'ভিডৰ কাৰণে অকণমান ব্যতিক্ৰম দেখিছোঁ কাৰণ এইবাৰ মানুহখিনি অকণমান জ্বৰ চৰ হৈ আছে সেইকাৰণে ধৰ বহুত ভিৰ হোৱা নাই আগে যিমানখিনি ভিৰ আছিলে ভিৰ নাই পাছেলৈ নাহিলে আধৰুৱা হয় আধৰুৱা হয় মনটো বেয়া লাগে নিশ্চয়কৈ ক'ব লাগিব যে পাছেটি মহোৎসৱত দৰ্শন নকৰিলে যেন আধৰুৱা হয় তেখেতসকলৰ বছৰটোৰ কাম কাজসমূহ গতিকে এইদৰে দেখা গৈছে খটৰাহঁতৰ পাচাতি মহোৎসৱৰ ৰাতিপুৱাৰ পৰিৱেশ